সুসেন ধেন্তা সমষ্টিত বিজেপি প্রার্থী অগ্রগতি সুসেন ধেন্তা সমষ্টিত বিজেপি প্রার্থী অগ্রগতি লাভ করেছে বিজেপি প্রার্থী কাশী রং পিপির অগ্রগতি বিজেপি প্রার্থী কাশী রং পিপি অগ্রগতি লাভ করেছে সুসেন ধেন্তা সমষ্টিত ইতিমধ্যে আমি জানাইছিল যে বারোটা সমষ্টিত বিজেপি প্রার্থী অগ্রগতি শেহতীয়াকৈ সুসেন ধেন্তা সমষ্টিতো বিজেপি প্রার্থী কাশী রং পিপি অগ্রগতি লাভ করার লগে লগে তেরখন আসনত বিজেপির অগ্রগতি কার্বি পাহাড় নির্বাচনের ভোট গণনার শেহতীয়া খবর আমি জানাইছো এই মুহূর্তলৈকে তেরখন আসনত বিজেপি প্রার্থী অগ্রগতি লাভ করেছে শেহতীয়াকৈ সুসেন ধেন্তা সমষ্টিত বিজেপি প্রার্থী কাশী রং পিপির অগ্রগতির লগে লগে তেরখন আসনত বিজেপি প্রার্থীয়ে অগ্রগতি লাভ করেছে। আর এবার পুনপটিয়া সম্প্রচারে যাব বিচাৰিছো হামৰেণৰ পৰা আমাৰ সৈতে আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত আছে। মনোৰঞ্জন, আমি শেহতীয়া খবৰ অনুসৰি আমি লাভ কৰিছোঁ যে তেৰখন আসনত বিজেপি প্ৰাৰ্থী অগ্ৰগতি লাভ কৰিছে, আপোনাৰ হাতত কি খবৰ আছে মনোৰঞ্জন? হয়, পশ্চিম কাৰ্বি আংলং পৰিষদীয় সমষ্টি নটা সমষ্টি নটাতেই বিজেপি দলৰ অগ্ৰগতি দেখিবলৈ পোৱা গৈছে। আমাৰ হাতলৈ খবৰ আহিছে যে পোষ্টেল বেলটৰ খবৰ, সেই পোষ্টেল বেলটৰ খবৰত আটাইকেইটা সমষ্টিতেই বিজেপিৰ অগ্ৰগতিৰ খবৰ আহিছে। তাৰে ভিতৰত আছে ৰংখাং সমষ্টিত বিজেপিৰ আঠটা, কংগ্ৰেছৰ পাঁচটা, এ পি এইচ এল চি এটা, ইণ্ডিপেণ্ডেণ্ট দুটা। এয়া ৰংখাং সমষ্টিৰ ফলাফলৰ এই পোষ্টেল বেলটৰ খবৰ। কেৱল ৰংখাঙৰ নহয়, আমৰি, দুৱাৰামলা, চচেং প্ৰতিটো সমষ্টিৰ খবৰ আহিছে। এই মুহূৰ্তত কৈছোঁ আটাইকেইটা সমষ্টিতে বিজেপিৰ অগ্ৰগতি, আৰু মুঠ পাঁচটা সমষ্টি ইতিমধ্যে ঘোষণা কৰিছে, কিন্তু আটাইকেইটাতে অগ্ৰগতি হৈছে। আমাৰ সতীৰ্থ সাংবাদিক আছে বৈঠালাংছুৰ হেমন্ত কুমাৰ নাথ, আৰু কি কি খবৰ আছে যিহেতু নটা সমষ্টিতে এতিয়া অগ্ৰগতি দেখিবলৈ পোৱা গৈছে, বাকীকেইটাৰ কেনেকুৱা ধৰণৰ ফলাফল? নিশ্চিতভাৱে আপুনি কোৱাৰ দৰে এই মুহূৰ্তলৈকে পাঁচটা সমষ্টিৰ ফলাফল ওলাইছে, কিন্তু নটা সমষ্টিতে আমি আজি গম পাইছোঁ নটা সমষ্টিতে ইতিমধ্যে বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে। মই যদি চাওঁ দুৱাৰামলা সমষ্টিত বিজেপি প্ৰাৰ্থীগৰাকী আঠটা ভোটত, আমৰি সমষ্টিত দহটা, চিনথঙত নটা, চচেঙত ছটা আৰু ৰংখাঙত আঠটা ভোটত ইতিমধ্যে বিজেপিয়ে অগ্ৰগতি কৰি আছে। কিন্তু ইয়াৰ বিপক্ষে আমি যদি চাবলৈ যাওঁ বিজেপিৰ যি প্ৰতিদ্বন্দ্বী এ ডি এফক আমি চিহ্নিত কৰিছোঁ, আৰু যি দুই নং আমৰি সমষ্টি আছে, আমৰি সমষ্টিত এ ডি এফৰ যিগৰাকী প্ৰাৰ্থী এলৱিন টেৰণ, এলৱিন টেৰণে কিন্তু বিজেপি প্ৰাৰ্থীগৰাকীয়ে যি দহটা ভোট লাভ কৰিছে, ইয়াৰ বিপৰীতে এ ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে কিন্তু দহটা ভোটে লাভ কৰিছে।